গাইছ মই আহি পালোঁ ফাইনেলি ভূটানৰ বৰ্ডাৰলৈকে। এয়া ভূটান বৰ্ডাৰ হয়, এইখন এইখন দেখিছেনে, এইখন গেট হয় ভূটানৰ। হাই ফ্ৰেণ্ডছ, ৱেলকাম মাই ইউটিউব চেনেল আসামিজ জি চি ব্লগ। আজি মই গৈ আছোঁ ভূটানৰ ফালে, মানে ভূটানৰ ভিতৰত সোমাব নোৱাৰিম চাগে, গেট বন্ধ আছে, কিন্তু ভূটানৰ ফালে গৈ আছোঁ। ভাবিলোঁ আপোনালোকক ভূটানৰ সমগ্ৰ দৃশ্যখিনি দেখাওঁ, আপোনালোকক কেনেকুৱা কি হয় এই ৰাস্তাবিলাক, আৰু আপোনাৰ ভূটানৰ পাহাৰখন কেনেকুৱা, আৰু তাতোকৈ আৰু এটা বিশেষ আছে, আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে, স্কিপ নকৰাকৈ চাব। ধামাকা ভিডিঅ' হ'ব গৈ আছে আজি, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এয়া গৈ আছোঁ আমি, কি সুন্দৰ ৰাস্তা, কি চিধা ৰাস্তা এইটো, আপোনালোকে চাওক কি চিধা পুৰা, ক'তো আৰু ট্ৰাৰ্ণিং নাই আৰু ইয়াত। এতিয়া আমি আহি পাইছোঁ এইখিনি তামোলপুৰ, তামোলপুৰ বুলি কয় ন, আমি তামোলপুৰ আহি পাইছোঁ। ভূটানৰ ওচৰে পাজৰে কি কি আছে মই দেখাই আছোঁ আপোনালোকক, কি কি বস্তু আছে, কেনেকুৱা কেনেকুৱা ঠাই, এই সকলোবোৰ দেখাম এই ভিডিঅ'ৰ জৰিয়তে। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব শেষলৈকে। আগত কুমাৰীকাটাৰ বজাৰ পাম বাৰু, বজাৰ এখন হয় কুমাৰীকাটাৰ, ডাঙৰ বজাৰ হয়। টিকাৰ বেটা এইটো, এই বজাৰত গৈ আছে মানুহ। কুমাৰীকাটাৰ বজাৰখন ডাঙৰ বজাৰ হয়, বহুত ডাঙৰ বজাৰ হয় এইখন। বজাৰখন দেখাম বাৰু আপোনালোকক, চাই থাকিব ভিডিঅ'টো শেষলৈকে। সুন্দৰ এটা পৰিৱেশ, গছ পুৰা গছেৰে ভৰা, সেইটো কাৰণে ভাল লাগে বহুত, ঠাইবিলাক ধুনীয়া ধুনীয়া গছ আছে। এয়া ফাইনেলি আহি পাই গ'লো, এই যে নদীত দেখিছে যে চাৰিওফালে চাই লওক আপোনালোকে, সমগ্ৰ পৰিৱেশটো চাই লওক। এই যে নদীত দেখিছে এই চেন কেবেলবিলাক যে হয়, চেন কেবেল হওক বা আপোনাৰ আমাৰ ঘৰ বান্ধা আপোনাৰ বালু হওক বা শিল হওক, যিবিলাক আমি তলিবিলাক পাকা কৰোঁ, শিলবিলাক ইয়াৰ পৰা এই লৈ যোৱা হয়। আৰু যিমান চেন কেবেল যায় ৰাস্তাৰ কাৰণে হওক বা ঘৰ বনোৱা বালু হওক, এই নদীটোৰ পৰাই যায়। এই নদীটো আপোনালোকে ভালকৈ চাই লওক, মই আপোনালোকক দেখাই আছোঁ, এয়া চাই লওক কিমান ডাঙৰ নদী হয় এইটো। আৰু এই দেখিছে যে গাড়ীকেইখন, এইকেইখন হৈছে আৰ্মীৰ গাড়ী হয়। ইয়াত মানে আৰ্মীয়ে মানে কেতিয়াবা কেতিয়াবা সেই কৰে আৰু, আহি ইয়াত জিৰণি লয়। আৰু ইয়াৰ পৰা যিহেতুকে ইয়াৰ পৰা ভূটান বেছি দূৰ নহয়, আপোনালোকে সেই পাহাৰখন দেখিছেনে, সেই পাহাৰখনে ভূটানৰ পাহাৰ হয়। ইয়াৰ পৰা বেছি দূৰ নহয় যিহেতুকে পাহাৰখন, সেইটো কাৰণে ভূটানৰ সীমা যিহেতুকে বেছি দূৰ নহয়, বৰ্ডাৰ আৰু ভূটানৰ যিহেতুকে বেছি দূৰ নহয়, সেইটো কাৰণে ইয়াতে আৰ্মীবিলাক ইয়াত প্ৰায় থাকেই। এইবিলাক দেখিছেনে, আৰু এই ডাম্পাৰবিলাক দেখিছেনে, এই ডাম্পাৰেৰে শিল চিলবিলাক ইয়াৰ পৰা লৈ যোৱা হয়। ভূটান বৰ্ডাৰলৈকে যাই আছোঁ, বলক ভিডিঅ'টো শেষলৈকে চাই থাকিব, স্কিপ নকৰাকৈ। চাই লওক, এয়া ভূটানৰ পৰা বৰ্ডাৰ পাম আৰু। এই পাহাৰটো কিন্তু আমাৰ ভাৰতৰ মাটিতে আছে, অসমৰ মাটিতে আছে এইটো পাহাৰটো, ইয়াৰ সেইফালে ভূটান হয়। এইবিলাক চব আৰ্মি হয়, বি এছ এফ হয়, বি এছ এফ কেম্প, এইবিলাক চব বি এছ এফৰ কেম্প হয়। এইখন দলং হয়, চাই লওক, এয়া দেখিছেনে, এয়া চাওক। মই যে ভিডিঅ'টো কৰিছিলোঁ তেতিয়া চেন কেবেল আৰু হেৰি থকা বুলি, বালু থকা বুলি, সেইটোৱে নদী হয়, ইয়াৰ পৰা
workshop biasa konsulan ay. Baru di sini hei pertanyaan pura. Hei di sini, hei korbilak di sini, hei industri itu di sini, hei itu pertanyaan apa sih? Ya, amar. So pertanyaan pura hil balu bilak ini noti tulen namia he, ahi. Amar ya namia he. Sob kos kosannya berapa pula? Hekane kau mana bikin itu mana? Mana harga mana kau bikin itu? Mana jadi ke oksigen level tu cukup besi ya? Ya jadi ke kos kosannya berapa pula? Undur thay, apna lo kai bapak ya? Ya itu sekitar apa kalau? Ya dah ilmu mana potongan kari bilang ya checking kore, mana amar ya kemalai? Ya itu headquarter. Guys, mau ya ibalo finally Bhutanon border loke, ya Bhutan border, ekhon dekhisene ekhon gate Bhutanor, ya tetiya aku mau bodi anai, mana aku bidor kane, apuna Bhutan bondora hisse, mana Bhutanor manu ya tai bodi anai, aru yar manu Bhutan aku mau bodi anai, jadi itu aku bidpor istitu hube beya, esile Bhutan ekhon horu degalo, ya stick tu pura stick ay, ya kuno ai bodi anai, kaku aku mau bodi anai, itu saya log apuna loke. Ikan hutan orang gede doy, hutan border doy. Itiyal, apna log naik bawa, kau bidor bisa hulile apna log naik bawa. Bariwa bidor kumawa bariwa permission nase. Itiyal kumawa permission nai. Itiyal kau bidor kana permission bondo goi thuisse. Or iya emergency deh naik bawa bari. Mana emergency jibila khoy medike log kiba hok. Mana titiya ya mana ulai bawa bari. Ini ulai bawa niya nai. Saya log apna log eh, kumawa gratis satu. Ya hutan gede. Or iya tuh, amal log kothana bete mana? Gate bondo ase ikhone bolche putan border e aise putan ai tu yar para putan sarkar aru ei phale gole ya finally apnar log putanor samagra poribesh tu dekhaisu sob ei bilak osorar posare sob ekuno nai dekhisene sob bondo mane kaku aibo ni eta ei bilak gari rakhi thoriche bitot khumobo diana ajer video tu imane asile apnar loge jodi phal lagise amar video tu share koribo comment koribo आरो सब्सक्राइब कर दिब एकदम ना पाहिबो काखत थका बेल आइकन तो क्लिक कर दिब आजिले बाय बाय